আমি ধারাবাহিকগতিত আপোনালোকক জনাই আছো যে কাইলৈৰ উপনির্বাচনৰ বাবে প্ৰশাসনসমূহ কেনেধৰণে সাজু হৈছে। পাঁচটা সমষ্টিৰ উপনির্বাচন কাইলৈ অৰ্থাৎ 30 অক্টোবৰত, য'ত 31 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব। থাওৰা, মৰিয়নি, তামোলপুৰ, ভৱানীপুৰ আৰু গোসাঁইগাঁও সমষ্টিত অনুষ্ঠিত হ'ব এই উপনির্বাচন। ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়া সদৰি কৰা মতে, এই উপনির্বাচনত সৰ্বমুঠ 7,96,456 গৰাকী ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব 31জন প্ৰাৰ্থীৰ। বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে আমি পোনপটীয়া সম্প্ৰচাৰসমূহ দেখুৱাই আছোঁ। থাওৰা সমষ্টি বা শিৱসাগৰৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ। এইবাৰ মৰিয়নি সমষ্টিলৈ গৈছোঁ। আমাৰ সতীৰ্থ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈ আছে লাইভত। জ্যোতিপ্ৰসাদ, কাইলৈৰ বাবে প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু কি কি জনাব আপুনি? হয়, নিশ্চয়কৈ পাঁচ ক'ব লাগিব যে যি উপনির্বাচন কাইলৈ যিহেতু অনুষ্ঠিত হ'ব, পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ আৰম্ভ হ'ব। ইয়াৰ লগে লগে আচলতে ব্যাপক আয়োজন দেখিবলৈ পোৱা গৈছে। তিতাবৰ যি মহকুমাধিপতিৰ কাৰ্যালয় আছে, ইয়াৰ পৰা এই যিসকল পুলিং অফিচাৰ আছে, প্ৰিজাইডিং অফিচাৰ আছে, আৰক্ষী বিষয়া আছে বা গৃহৰক্ষীৰ যিসকল জোৱান আছে, যিসকলে নিৰাপত্তা নিয়োজিত হ'ব, এই বিষয়াসকল বৰ্তমান যাবৰ কাৰণে তালি টোপোলা বান্ধিছে। মোৰ সতীৰ্থ কেমেৰা পাৰ্চন অঞ্জনে সমগ্ৰ পৰিৱেশ দেখাইছে। তিতাবৰ মহকুমাধিপতিৰ যি কাৰ্যালয়ৰ যি চৌপাশ আছে, ইয়াত তাত দুখনকৈ আচলতে ইয়াত ডাঙৰ চাৰ্ট ইয়াত আৰু আমি দেখিছোঁ। ইয়াত প্ৰতিটো চেণ্টাৰ, পুলিং যিটো চেণ্টাৰ আছে, চেণ্টাৰসমূহ ইয়াত নাম সন্নিৱিষ্ট কৰা হৈছে, কোন ক'ত যাব এনেকৈ ধৰণে সেইবিলাক নিৰ্ধাৰণ কৰি দিয়া হৈছে। আৰু ঠিক সেইদৰে বিষয়াসকলে সেই লিষ্ট চাই আচলতে তেওঁলোকে নিজৰ যি গন্তব্য স্থানবিলাক বিচাৰি উলিয়াইছে। আৰু তাৰ লগে লগে তেওঁলোকে যিসমূহ বাহন দিছে, সেই বাহনসমূহৰ যোগেদি তেওঁলোক যাব। এই সমগ্ৰ ব্যৱস্থাটো খুব এক আচলতে সুন্দৰকৈ ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াত যিহেতু প্ৰায় 8 শতাধিক ইয়াত পুলিং বিষয়া আৰু প্ৰিজাইডিং অফিচাৰ যাব। তেওঁলোকে নিজৰ নিজৰ গন্তব্য চাব যাবৰ কাৰণে ইতিমধ্যে সাজু হৈ উঠিছে। যিসমূহ ইভিএম বাকচ আছে সেইসমূহ লৈছে। হয়, নিশ্চয় নিশ্চয়, আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ। কিন্তু পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম, এই বিষয়াসকলৰ মন্তব্য আমি সংগ্ৰহ কৰিম। ধন্যবাদ। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বাবে।